और विश्वास के दम पर आगे बढ़ते जाना है, जाना है। दुनिया नाज करे हम पर, ऐसा कुछ कर दिखाना है। আপোনালোকে যে নেচাৰ ফ'ৰ প্ৰডাক্টখিনি ব্যৱহাৰ কৰিছে, কি কি ব্যৱহাৰ কৰিছে আপুনি? মই বায়ো 99টো ব্যৱহাৰ কৰিছোঁ, আৰু ইনটেক, এইটো ইনটেক আৰু ষ্টিম ৰিচ, অ'কে, তিনিটা প্ৰডাক্ট আপুনি ব্যৱহাৰ কৰিছে। তো কিহত কিহত ব্যৱহাৰ কৰিছে আপুনি? মই ব্যৱহাৰ কৰিছিলোঁ বেহৰত ব্যৱহাৰ কৰিছিলোঁ, হয়, তাৰপিছত আলুত ব্যৱহাৰ কৰিছিলোঁ আৰু জলকীয়াত ব্যৱহাৰ কৰিছিলোঁ। তো কেনেকুৱা কি ফল পাইছে? এইটো মই যেনেকুৱা অৰ্থাৎ যাবৰ আগৰবাৰ কৰিছিলোঁ, অ'কে, যাবৰ আগৰবাৰ কৰোঁতে মোৰ যিখিনি ফল পাব লাগে হয় মই সেইখিনি পোৱা নাছিলোঁ, হয়, কিন্তু ইবাৰে মই এই তাৰে নেক্সট বছৰ মই এটি কৰি এই স্প্ৰে কৰি এটি মাৰি দিলোঁ, হয়, তাৰপিছত কিন্তু মই ফল বহুত পাইছোঁ। এইটো আৰু মোৰ এইখিনি ক'ব লাগে আৰু বহুত ফল পাইছোঁ, আৰু বহুত ফল পাইছে, বহুত ফল পাইছোঁ। তো আপুনি সাধাৰণ ৰাইজক কি ক'ব, কি পৰামৰ্শ দিব আপুনি? এইখিনি কথাই কওঁ যে এইখিনি বস্তু গোটেই আহক, এইখিনি বস্তু ইউজ কৰিব লাগে, হয়, ইউজ কৰি এইখিনি বস্তু চাব লাগে, হয়, মই প্ৰমাণ কৰি চাওক, মই ক'লেতো নহ'ব, হয়, গোটেই প্ৰমাণ কৰি চাওক বস্তুটো, প্ৰমাণ কৰি চালে নিজে গম পাব আৰু। এইটো কিহৰ কাৰণে ব্যৱহাৰ কৰিব লাগে? এইটো আপোনাৰ একচুৱেলি কিহৰ কাৰণে ব্যৱহাৰ কৰিব লাগে? কাৰণ এইটো হৈছে কি, জৈৱিক, আৰু আমি যোনবিলাক আগতে কৰি আছিলোঁ সেইবিলাক কি, কেমিকেল, তাৰমানে কেমিকেলটো আমি আঁতৰাব লাগে, হয়নে? তো আপোনাৰ খেতিখন বাইদেউ দেখিছে, তো বাইদেউ আপুনি কওকচোন কেনেকুৱা দেখিছে এখেতৰ খেতিখন? বেহৰ ভাল দেখিছে। তো আপুনি সাধাৰণতে কি ক'ব? তো ধন্যবাদ এইখিনি সময় দিলে। তো আপোনালোকে যিহেতু এইখিনি ইউজ কৰি আছে আৰু সাধাৰণ ৰাইজক আপোনালোকে জৈৱিকৰ ফালে আগবঢ়াই নি আছে, তো ধন্যবাদ।